মানে কি ক'ম আৰু গাড়ীত উঠি ঘূৰিব লাগিছিলে মানে পইচা ওপৰতে থকা নিচিনা আগতে কিন্তু এতিয়া আৰু এনেকুৱা অৱস্থা গাড়ীও আছিল হয় আগতে মোক দেউতাই স্কুল ভানত নিয়ে হেৰিয়লে স্কুললৈ

হয় সেইটো সঁচা মানুহে হাঁহিও লাভ নাই মিছা গৈছে বুলি মোৰ লাখ টকা আছিলে মানে লাখটা বন্ধু মোৰ পিছফালে আছিলে দহ হাজাৰ টকা লাখ বুলি ক'লে মই পোন্ধৰ হেজাৰ দিছিলোঁ যা লৈ যা মোক ইণ্টাৰেষ্ট নালাগে পইচাটো ঘূৰাই দিবি খালি তেতিয়া বন্ধুৰ অভাৱ নাই এতিয়া লাখটা বন্ধু মই ক'লোঁ নহয় লাখ টকা পকেটত আছে মানে লাখটা বন্ধু এতিয়া বন্ধুৱে দেখিলে ইফালে বেছি যায় নামাতি ছোৱালীয়ে কয় এইটো তোমাৰ লগৰ আমুক এইটো তোমাৰ লগৰ আমুক এতিয়া এইফালে গুচি যায় চাইড কাটি গুচি যায় কি শিকিছে জীৱনৰ জীৱনত শিকিলোঁ পইচা থাকিলে চব পইচা নাথাকিলে একো নাই আজি পইচা আছে যদি চব আছে পইচা নাই চব একোৱেই নাই তেতিয়া টকা আছিলে কাৰণে মোক একদম তেল মাৰি তেল মাৰি চবেই এইটো কৰা সেইটো কৰা এইটো কৰা সেইটো কৰা ছাৰ ছাৰ বুলি ছাৰ তেতিয়া ছাৰ এতিয়া কণা হয় আজি মই এগৰাকী চিকিৎসকৰ কথা ক'বলৈ ওলাইছোঁ যি এসময়ত হোমিঅ'পেথিক চিকিৎসক আছিলে আৰু তেওঁৰ চিকিৎসাৰ জৰিয়তে বহুলোক বিভিন্ন ৰোগৰ পৰা অপশম ঘটিছিল সেই লোকসকলৰ জীৱনলৈ তেওঁ আশাৰ বতৰা কঢ়িয়াই আনিছিলে কিন্তু এনে এটা সময় আহিলে যে এটা সময়ত তেওঁ দৃষ্টিশক্তি হেৰুৱাই পেলালে আৰু দৃষ্টিশক্তি হেৰুৱাৰ পিছতে তেওঁৰ জীৱনলৈ নামি আহিলে সেই দুৰ্ভগীয়া দিনবোৰ আৰু এতিয়া তেওঁ নিজৰ জীয়ৰীক কেৱল সম্বল হিচাপে লৈ তেওঁ কোনোমতে সমগ্ৰ জীৱন তেওঁ যাপন কৰি আছে তেওঁৰ জীয়ৰী হাতখন নহ'লে তেওঁ ওলাই যাব নোৱাৰে তেওঁ জীয়ৰীৰ জৰিয়তে বাহিৰলৈ কেতিয়াবা ওলাই যায় আৰু জীৱনটো কেনেধৰণে জীয়াই থাকিব তাৰ তাৰণাত তেওঁ আচলতে দিহাৰা হৈ পৰিছে আৰু তেওঁ এতিয়া চলিবলৈ তেওঁ ঘৰখন জীয়াই ৰাখিবৰ কাৰণে পৰিয়ালটো তেওঁ এতিয়া অক্লান্ত চেষ্টা চলাইছে যদিও তেওঁ সক্ষম হোৱা নাই আমি ঘৰখন দেখুৱাইছোঁ যে ঘৰখনো ইতিমধ্যে ভাগি যাবলৈ আৰম্ভ কৰিছে আপোনালোকে দেখিবলৈ পাব ইয়াত যে কেনেধৰণে ঘৰখন ইতিমধ্যে জহি খহি গৈছে হয়তো কোনোদি কোনোবাদিনাই ঘৰখনো সৰি পৰিব এতিয়া একমাত্ৰ জীয়ৰী আৰু তেওঁৰ পত্নী দুয়োকে লৈ তেওঁ সংসাৰখন কেনেধৰণে চলাব তাক লৈ প্ৰতিদিনে তেওঁৰ কাৰণে প্ৰত্যাহ্বান সৃষ্টি হৈছে আমি চেষ্টা কৰিম তেওঁলোকৰ লগত কথা পাতিবৰ কাৰণে যে কেনেধৰণে তেওঁলোকে যে এই জীৱন যাত্ৰা চলাই নিছে আৰু কি কেনেধৰণে আচলতে এই তেওঁলোকৰ সমস্যাসমূহ সমাধান হ'ব মই প্ৰথমে আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি কেনেধৰণে কাম কৰিছিলে আগতে কি কৰিছিলে অকণমান যদি কয় মই হোমিঅ'পেথিক চিকিৎসক আছিলোঁ হোমিঅ'পেথিক চিকিৎসক আগতে মই বিহপুৰীয়াত এখন আৰ্জেণ্টিনা হোমিঅ' ক্লিনিক নামেৰে চেম্বাৰ এখন কৰিছিলোঁ আৰু তাৰ পৰাই মই যি ইনকাম হৈছিলে সেই ইনকমে মই ঘৰখন চলাই আছিলোঁ লগত ছোৱালীক মই প্ৰাইভেট স্কুলত পঢ়াইছিলোঁ কৰোণা যেতিয়া আহিলে সেই সময়তে মোৰ লাহে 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 চকুৰ প্ৰব্লেম আহি এটা সময়ত মই এতিয়া নেদেখা অৱস্থা হৈ গ'ল হয় কৰোণা অহা সময়তে যেতিয়া লকডাউন দি দিলে লকডাউন দি দিয়া সময়ত ইফালৰ পৰা সিফালে যাব নোৱাৰা অৱস্থাত মোৰ কৰোণা হোৱা নাই কিন্তু ভেকচিন ল'বলৈ যে মানুহক যে কৈ লয় যে ভেকচিন ল'লোঁ মই ভেকচিন লোৱাৰ আগলৈকে মই বাইকো চলাইছোঁ মোৰ নিজৰ গাড়ী আছিলে গাড়ীও চলাইছোঁ লাহে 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 পাৰ্চেণ্টেজটো কমি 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 আহি এতিয়া এট প্ৰেজেণ্ট জিৰ' একোৱে নেদেখে এতিয়া জাষ্ট মই লাইটটো সূৰ্য ব্ৰাইটনেছটো পূৰা যেতিয়া থাকিব তেতিয়া মই দেখোঁ আৰু ছোৱালীৰ লগতে হাতটো যে হিলিছে জাষ্ট মই হাতটো হিলিছোঁ ছোৱালী হাতত ধৰিয়ে মই গোটেই কাম কৰি থাকোঁ এতিয়া এতিয়া কেনেধৰণে আপুনি কিমান দিন হৈ পেলাই এনেকৈ নেদেখা মই এইটো কৰোণাৰ সময়ৰ পৰাই নেদেখা হৈছোঁ যিটো মোৰ ইনকাম আছিলে সেই সময়ত সেই ইনকামৰ পইচা অলপ আছিলে সেইটো সময়ত চলিলোঁ তাৰপিছতে এইটো আপোনাৰ হিমন্ত বিশ্ব শৰ্মাই অৰুণোদয় আঁচনি উলিয়াইছিলে সেই সময়ত মোৰ ইয়াত ৱাৰ্ড মেম্বাৰ আছিলে পংকজ শইকীয়া তেওঁ বহুত ফাইট কৰি মোক অৰুণোদয় আঁচনিটো দিছিলে কিমান টকা পাই আঠশ ত্ৰিছ টকা তেতিয়া প্ৰথম পাইছিলোঁ তাৰপিছত হাজাৰ টকা গ'ল এতিয়া বাৰশ পঞ্চাছ টকা আপোনাৰ মোবাইলত ৰিচাৰ্জ কৰাৰ পিছত যিকেইটা পইচা থাকে সেইকেইটা পইচা ঘৰ চলিবলৈ মোৰ নাথাকে অকল সেইটো পইচা আৰু ছোৱালীয়ে দুটা আগত টিউশ্যন কৰিছিলে মেট্ৰিক পাছ কৰাৰ পিছত তাইক বহুত টিউচন আহিছিলে তাইক মই দিয়া নাই দুটা মাত্ৰ টিউশ্যন দিছিলোঁ এতিয়া আজি চাৰি মাহৰ পৰা মই দুটা টিউশ্যন এইবোৰ এমাত্ৰ এটা আছে পাঁচশ টকা খালি নিমখটোৱে তেলটোৱে বছৰত মই এদিনো মাছ মাংস খাই পোৱা নাই এতিয়া আগতে তিনিশ পঁষষ্ঠি দিনা তিনিশ পঁয়ষষ্ঠি দিনাই মাছ আৰু মাংস খাইছোঁ মানে পইচাৰ অভাৱ নাছিল তেতিয়া পইচা মোৰ অভাৱ নাই চেম্বাৰ আছিলে মোৰ হ'লচেল ৰিটেইল দুইটাই আছিলে হয়িক এম ডি কৰিছোঁ নেচনেল হোমিঅ' কলেজ আৰু আৰম্ভ কৰিছোঁ মই কলকাতা ৰাজীৱ বৰা ডাক্তৰ ৰাজীৱ বৰা ইয়াৰ কাহিনী আৰু এতিয়া আৰ্জেণ্টিনা মুখলৈ তেওঁ চাবলগীয়া হয় জীয়াই থাকিবৰ কাৰণে কাৰণ আৰ্জেণ্টিনা উঠি আহিছে ঘৰখনৰ তাই একমাত্ৰ সম্বল যাৰ মুখলৈ চাই এতিয়া ৰাজীৱ বৰা জীয়াই আছে যাৰ হাতত ধৰি ৰাজীৱ বৰাই নিজৰ জীৱন নিৰ্বাহ কৰিছে আৰ্জেণ্টিনা মই তোমাৰ ওচৰলৈ আহিছোঁ কি পঢ়া শুনা কৰি আছা মই এবাৰ এতিয়া মই বিজ্ঞান শাখাত পঢ়ি আছোঁ হাই ছেকেণ্ডেৰী মেট্ৰিকত মোৰ এইটি ফ'ৰ পাৰ্চেণ্টেজ আছিলে প্ৰজ্ঞা একাডেমীৰ পৰা পাছ কৰিছিলোঁ হয় আচলতে আগতে দেউতা যেতিয়া ভাল আছিলে তেতিয়া একো চিন্তা নাছিলে লাহে লাহে লকডাউনৰ সময়ত দেউতাৰ দৃষ্টিশক্তিটো গুচি গ'ল যোৱাৰ পাছতে লাহে লাহে আৰু ঘৰখন এনেকুৱা অৱস্থা হৈ গ'ল হোৱাৰ পিছতে তেতিয়া মই ক্লাছ এইটত আছিলোঁ তাৰপিছত ক্লাছ এইটৰ পৰা মেট্ৰিক দিয়ালৈকে মোৰ স্কুলত ফিজেই লোৱা নাই প্ৰজ্ঞা একাডেমীত য'ত পঢ়িছিলোঁ মই তাৰপিছত তাতো যথেষ্ট ৰেহাই দিলে এতিয়া কলেজত পঢ়ি আছোঁ কলেজতো যথেষ্ট ৰেহাই দিছে কিন্তু হ'লেও ঘৰখন চলাত বহুত অসুবিধা হয় বহুত অসুবিধা হয় আৰু তাৰ উপৰিও মোৰ এতিয়া ছায়েন্সত পঢ়িছোঁ যেতিয়া টিউশ্যন চিউশ্যনো দৰকাৰ হয় কিন্তু হ'লেও যথেষ্ট সেইখিনি বাৰু য'ত পৰা মেনেজ হয়গৈ যেন তেনে আগৰ ছিনিয়ৰ ষ্টুডেণ্টক খুজি পেলাই ল'ব পাৰোঁ আৰু কিন্তু বস্তু পাতি প্ৰেক্টিকেলৰ বস্তু চস্তু কিনিবলৈ অলপ কষ্ট হয় আৰু কি ক'ম আৰু গাড়ীত উঠি ঘূৰিব লাগিছিলে মানে পইচা ওপৰতে থকা নিচিনা আগতে কিন্তু এতিয়া আৰু এনেকুৱা অৱস্থাও আছিল হয় আগতে মোক দেউতাই স্কুল ভানত নিয়ে হেৰিয়ে স্কুললৈ দেউতাই

বুলি কাৰণ বাৰশ পঞ্চাছ টকাত এখন ঘৰ কেতিয়াও নচলে আপুনিও এখন ঘৰ চলায় হয়নে সেইটোৱে আৰু যুঁজিব লাগিব এতিয়া পঢ়িছোঁ যিমান পাৰিছোঁ আৰু চাওঁ কি হয় আগলৈ মেডিকেল লাইনত পঢ়াৰ ইচ্ছা আছে যদি ভগৱানে কৰে তেতিয়া কিবা এটা হ'ম আৰু আগলৈ আৰ্জেণ্টিনাৰ জীৱনৰ সপোন যে তেওঁ দেউতাকৰ আশা পূৰণ কৰিব যে তেওঁ চিকিৎসকৰ শাৰীলৈ যাব আৰু আৰ্জেণ্টিনাৰ হাতত ধৰি যিহেতু দেউতাক এতিয়া তেওঁ ক'ব লাগিব যে এই মুহূৰ্তত তেওঁ সকলো আৰ্জেণ্টিনা তেওঁৰ একমাত্ৰ ছোৱালী মই মাতৃ চলাই আছোঁ মই আপোনাৰ যিটো আছিলে মানে মই ঘৰখন হেৰি কৰি আছো বুলি ক'ব পাৰি আৰু এওঁ খং উঠে ছোৱালীও খং উঠে এতিয়া অভাৱ হ'লেতো খং উঠিবই কিন্তু মই কেনেকৈ ভগৱানকে হেৰি কৰি আছো আৰু কেনেকৈ ঘৰখন ভালকৈ থাকে সেইটোৱে আৰু এনে অৱস্থাত আছোঁ এক কেজি দালিয়ে আমাৰ এমাহ যোৱাবলগীয়া হৈছে তাকে নহ'লে মানে একদম বহুত কষ্ট আকৌ ক'ত পইচা পাব হয় বাৰশ পঞ্চাছ টকা ক'ত চলে আৰু নাই নাই সিয়ে দিয়ে হয় হয় কয় কণা কণা বুলি কয় কিছুমানে কিন্তু সহ্য নহয়তো আমাৰ তেখেতে আগতে খুৱাই আছিলে ভালকৈ

পাইছে আৰ্জেণ্টিনা লাহে লাহে সংগ্ৰামখন আৰু মই পুনৰ কৈছোঁ যে আমি চিকিৎসকজন যি আগতে আনৰ জীৱন উদ্ধাৰ কৰিবলৈ তেওঁ আচলতে লাগি আছিলে দিন ৰাতি আজি তেওঁৰ জীৱন উদ্ধাৰ কৰা কোনো আগবাঢ়ি অহা নাই আপোনাৰ চাগে বন্ধুৰ সীমা সংখ্যক এই মোৰ লাখ টকা আছিলে মানে লাখটা বন্ধু মোৰ পিছফালে আছিলে দহ হাজাৰ টকা লাখ বুলি ক'লে মই পোন্ধৰ হেজাৰ দিছিলোঁ যা লৈ যা মোক ইণ্টাৰেষ্ট নালাগে পইচাটো ঘূৰাই দিবি খালি তেতিয়া বন্ধুৰ অভাৱ নাই এতিয়া লাখটা বন্ধু মই ক'লো নহয় লাখ টকা পকেটত আছে মানে লাখটা বন্ধু এতিয়া বন্ধুৱে দেখিলে ইফালে গুচি যায় নামাতি ছোৱালীয়ে কয় এইটো তোমাৰ লগৰ আমুক এইটো তোমাৰ লগৰ আমুক এতিয়া ইফালে গুচি যায় চাইড কাটি গুচি যায় কি শিকিছা জীৱনত শিকিলোঁ পইচা থাকিলে চব পইচা নাথাকিলে একো নাই আজি পইচা আছে যদি চব আছে পইচা নাই চব একোৱেই নাই তেতিয়া টকা আছিলে কাৰণে মোক একদম তেল মাৰি তেল মাৰি চবেই এইটো কৰ সেইটো কৰা এইটো কৰা সেইটো কৰা ছাৰ ছাৰ বুলি ছাৰ তেতিয়া ছাৰ কৈছো এই পৰিৱেশ আৰু তেওঁৰ ঘৰত দেখুৱাব ভাবে নে যে তেওঁ ঘৰত ওৱলি যোৱা যিখিনি দৰৱ ঔষধ পাতি আনিছিলে চেম্বাৰৰ কাৰণে সেইখিনিও শেষ হৈ গৈছে ঘৰৰ ভিতৰতে মই দেখুৱাইছো ইয়াতে পৰি আছে তেওঁ চেম্বাৰৰ সকলো বস্তু আৰু এনেধৰণে সকলো বেয়া হৈ গৈছে ঔষধ খিনি আমি সমগ্ৰ পৰিৱেশ আপোনালোকক দেখুৱাইছোঁ যে কেনেধৰণে আচলতে সকলো উৱলি গৈছে মানুহৰ জীৱনলৈ কেনেকৈ ধুমুহা আহিব পাৰে আৰু এটাই কথা আচলতে এতিয়া আৰ্জেণ্টিনা হওক বা ডাক্তৰ ৰাজীৱ বৰা হওক এয়া এটা পৰিয়ালৰ জীৱন নহয় হয়তো এনেকুৱা জীৱন ৰাজ্যখনৰ চুকে কাৰণে বহুত আছে কিন্তু এটাই কথা যে এওঁলোকক কেনেধৰণে ঘৰখন আকৌ তেওঁলোকে দিব পাৰে বা এটা নতুন ঠিকনাৰ জৰিয়তে তেওঁলোকে কেনেকৈ জীয়াই থাকিব পাৰে সকলোতকৈ ডাঙৰ কথা আপুনি মুখ্যমন্ত্ৰীক কিবা আহ্বান জনাবানে নিশ্চয় জনাম যদি তেওঁ মানৱ ডেকা ডাকৰি সহায় কৰিছিলে কিন্তু মই যেতিয়া লোকেল এম এল এ ওচৰলৈ গৈছিলো মোক লোকেল যে মই ডক্টৰ